Hey friends, মই আপোনালোকলৈ লৈ আহিছোঁ আৰু এটা নতুন ৰেচিপি আৰু সেই ৰেচিপিটো হৈছে ভাপত দিয়া মাছ আৰু ভাপত দিয়া মাছৰ কাৰণে লাগিব সৰিয়হ অকমান লগত লাগিব আদা এটুকুৰ নহৰু 8-10 ফুট আৰু জলকীয়া কেঁচা জলকীয়া লগত ধনিয়া আৰু লৈছোঁ মই শুকুৱা মাছ আৰু যিমান মানুহ থাকে সিমান অনুযায়ী আপোনালোকে মাছৰ জোখ সৰিয়হৰ জোখ আদা নহৰু আৰু কেঁচা জলকীয়াৰ জোখটো ল'ব লগত লৈছোঁ মই সৰিয়হৰ তেল যেহেতু অসমীয়া ৰেচিপি বনাম গতিকে সৰিয়হটো লাগিবই লগত লাগিব পিঁয়াজ আৰু এতিয়া মই পিঁয়াজখিনি মিহি মিহিকৈ কাটি ল'লোঁ আৰু লগত ধনিয়াখিনি কুটি লৈছোঁ আৰু লগত লৈছোঁ হালধি আৰু সৰিয়হ কেঁচা জলকীয়া আদা নহৰুখিনি বটি ল'লোঁ গতিকে এতিয়া মই আপোনালোকক দেখুৱাম যে কেনেকৈ বনাব লাগে তো আহক প্ৰথমতে মই এটা পাত্ৰত মাছ কেইপিচ দি দিম তাৰপিছত যিখিনি আদা নহৰু সৰিয়হ বটা আছিলে সেইখিনি দি দিম তাৰপিছত দিম মই তাতে আপোনাৰ সৰিয়হৰ তেল নিজৰ জোখ অনুযায়ী দিব আপোনালোকে কাৰণ পিছত আকৌ অকণমান সৰিয়হৰ তেল দিব লাগিব তাৰপিছত দিম মই কাটি থোৱা পিঁয়াজখিনি আৰু পিঁয়াজখিনি দি পেলাই মই প্ৰথমতে হাতেৰে খুব ধুনীয়াকৈ মুঠি পেলাই মিক্স হোৱাৰ পিছত মই দিম হালধি অকণমান হালধি দিম আৰু তাৰপিছত দিম অকণমান নিমখ আৰু এয়া মই নিমখ দিছোঁ আৰু এতিয়া মই গোটেই বস্তুখিনি খুব ধুনীয়াকৈ মিক্স কৰিম অকণমান সময়ৰ কাৰণে আপুনি মিক্স কৰি থাকিব কাৰণ হাতেৰে মিক্স কৰিব তেতিয়া বস্তুটো খুব ধুনীয়াকৈ মাছৰ ভিতৰত সোমাই যাব 2 মিনিট তেনেকৈ থৈ দিম এতিয়া মই কুকাৰত লৈছোঁ সেই সৰিয়হখিনি কুকাৰৰ ভিতৰত মই দি দিলোঁ যিহেতু ভাপত বনাম চ' মই কুকাৰতে বনাম চ' কুকাৰত আপোনালোকে সহজতে বনাব পাৰিব আৰু কুকাৰৰ ভিতৰত মই এতিয়া মাছৰ সেই পেষ্টখিনি লগত সৰিয়হৰ তেল ঢালি দিলোঁ যিখিনি মই হাতেৰে পিটিকি থৈছিলোঁ মাছৰ সৰিয়হৰ মিশ্ৰণখিনি সেইখিনি গোটেই ঢালি দিলোঁ লগত অলপ পানী ঢালি দিলোঁ কুকাৰৰ ঢাকনখন বন্ধ কৰি ওপৰৰ হুইচেলটো এৰাই দিম আৰু লগত কম জুইত মই ভাপত বস্তুটো হ'বলৈ দিম যেতিয়া ভাপত বস্তুটো হৈ যাব তেতিয়া আমি পাত্ৰটোত এখন কলাপাত দিম যিহেতু অসমীয়া খাদ্য গতিকে কলাপাতৰ এটা খুব ধুনীয়া ফ্লেভাৰ আহে আৰু কলাপাতৰ ভিতৰত মই কুকাৰৰ পৰা গৰমে গৰমে মাছখিনি পাত্ৰটোত নমাই দিছোঁ আপোনালোকে দেখিছে মই পাত্ৰটোত নমাই দিছোঁ আৰু তাৰ ওপৰত যিখিনি কাৰী আছিলে সৰিয়হৰ সেই কাৰীখিনি মই ওপৰত দি দিছোঁ দি পেলাই এতিয়া মই কৰিম কি তাৰ ওপৰত মই যিখিনি গাৰ্নিচিঙৰ কাৰণে ধনিয়া কুটি থৈছিলোঁ সেই ধনিয়াখিনি মই এতিয়া দি দিম খুব ধুনীয়াকৈ ওপৰত গাৰ্নিছ কৰি দি দিব তেতিয়া ছাৰ্ভ কৰোঁতে দেখিবলৈও ভাল লাগিব আৰু এতিয়া মই সেই পাত্ৰটো এখন ষ্টিলৰ প্লেটেৰে ঢাকি দিম যাতে বস্তুখিনি গৰম হৈ থাকক আৰু লগত যিখিনি কলৰ পাতত মই দিছিলোঁ সেই কলৰ পাতৰ ফ্লেভাৰটো যাতে আঞ্জাটোত সোমাই যাওক গতিকে সেইকাৰণে মই এইটো ঢাকি থৈ দিম যেতিয়া খাব আপোনালোকে উদঙাই ল'ব তো আজিৰ ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গতিকে চাই থাকিব চৈতন্য ব্লগছ তো আজিৰ কাৰণে বাই